হাই মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি আকৌ এটা ভিডিঅ'লৈ মানে আগতে এইটো বনাইছিলোঁ, আকৌ আজি এইটো কোম্পানীলৈ এপছলৈ মই আগতে এইটো ভিডিঅ' বনাইছিলোঁ আৰু আগতে দিছিলোঁ, আকৌ আজি অফাৰ দি থকাৰ কাৰণে আপোনালোকক জনাইছোঁ। আপোনাক সহজে ইনভেষ্ট কৰাটো দেখাই দিম। আপুনি পি এম এ পাৰ্টছত যদি 518 টকা ইনভেষ্ট কৰে তেনেহ'লে দে ইনকাম হ'ব 165, আৰ্নিং ডেজ 58 ডেজ, আৰু টোটেল ইনকাম হ'ব 9614। ঠিক আছে, আৰু ছাৰপ্ৰাইজ দিম। ছাৰপ্ৰাইজগিলা এই যে জে ডাব্লিউ এছ টি 1-2 গুচি গ'ল, ঠিক আছে, অফাৰ, আৰু 2 নম্বৰটো অফাৰ গুচি গ'ল, এখন 3 নম্বৰটো আছে ভি আই পি 1-ৰ, দে ইনকাম 1125, আৰু আৰ্নিং ডেজ 26 ডেজ, টোটেল ইনকাম 29,250। মানে আপুনি ইনভেষ্ট কৰিব লাগিব যে 2,500 টকা, 2,500, ঠিক আছে। আৰু আপোনাক বেছি দেৰি নকৰোঁ, ঠিক আছে, আপোনাক বেছি দেৰি নকৰোঁ। আকৌ আপোনালোকক ডিপ'জিট কৰোঁতে দেখাই দিম, ঠিক আছে। আপুনি যদি ইয়াতে ডিপ'জিট কৰিব 10,000, ঠিক আছে, কনফাৰ্ম কৰি দিব, ঠিক আছে। আৰু আপুনি যদিটো উইথড্ৰ কৰিব বিচাৰে তেনেহ'লে উইথড্ৰটো এনেকুৱাই, ঠিক আছে, সহজ, বহুত সহজ, 20,000 এনেকুৱা যাব। আপোনাৰ পাছৱৰ্ডটো মাৰি দিব যেনিবা, ঠিক আছে। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰত দি দিব, ঠিক আছে। আপোনাক দেখালোঁ সহজে ইনকাম কৰিব পাৰে, আৰু অকল ময়ে কথা কোৱা নহয়, চোৱাচোন নিউজবোৰে কি কৈ আছে অকণমান শুনক, আৰু নিউজটো শুনাৰ পিছত মই উইথড্ৰ কৰাটোও দেখাই দিম, মানে উইথড্ৰ ৰিচিপ্টখন, ঠিক আছে। আপুনি ঘৰতে বহি নিজৰ মোবাইলটো চাই চাই লাখ লাখ টকা ইনকাম কৰিব বিচাৰে নেকি? আপুনি নিশ্চয় নিতৌ মোবাইল চাই যে নিতৌ টকা ইনকাম কৰিব পাৰে আপুনি বাৰু জানেনে? তেন্তে চাওক আমাৰ প্ৰতিবেদন। বিগত কিছুদিন ধৰি এটা লিংকৰ স্পনচৰ ভিডিঅ'য়ে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। কি এই লিংক সবিশেষ জনাই যাম এই প্ৰতিবেদনত। কিছুদিন ধৰি সামাজিক মাধ্যমৰ জনপ্ৰিয় ইউটিউবাৰ আৰু অন্যান্য সকলোৱে এটা লিংকৰ ওপৰত ভিডিঅ' বনাই আছে, তাত লৈকে লাখ লাখ টকা ইনকাম কৰিব পাৰি, এয়া বাৰু সঁচানে? হেকো নামৰ এটা কোম্পানীলৈ আহিছে এই লিংকটো, ইয়াৰ এপটোও আছে, আপুনি এবাৰ চাব পাৰে কি এই লিংক, তেন্তে আপুনিও চাব পাৰে আৰু ইনভেষ্ট কৰি টকা ঘটিব পাৰে। লিংকটো আমাৰ কমেণ্ট ছেকশ্যনত দিয়া আছে, সকলোৱে মন কৰিব যে এইবোৰ লিংকত ইনভেষ্ট কৰাৰ আগতে জানি ল'ব, কাৰণ আপোনাকো লুটি ল'ব পাৰে এনেকুৱা লিংকে, সেয়েহে আপুনি ইনভেষ্ট কৰাৰ আগত চাই ল'ব। যদি আপুনি সঁচাকৈ ইনকাম কৰিব পাৰিছে তেন্তে আমাক জনাবলৈ নাপাহৰিব। আৰু শেষত যদি আপোনালোকে বুজি পোৱা নাই তেনেহ'লে কমেণ্ট কৰি সুধিব বা মেছেজ কৰি সুধিব। আপুনি যদি আৰু ডাউনলোড কৰিব বিচাৰে তেনেহ'লে মোৰ কমেণ্ট বক্সত লিংকটো দিয়া আছে, তাত যাই ডাউনলোড কৰিলে হ'ল, ঠিক আছে। আৰু আপোনাৰ যদি কিবা এটা বুজি পোৱা নাই তেনেহ'লে মেছেজ কৰিব বা কমেণ্ট বক্সত সুধিব যে এইটো এনেকুৱা, এইটো কেনেকুৱা, এনেকুৱা সুধিলে মই কৈ দিম, ঠিক আছে। মোৰ কমেণ্ট বক্সত আপোনালোকে ডাউনলোড কৰিব আছে তেনেহ'লে মোৰ কমেণ্ট বক্সত লিংকটো দিয়া আছে। এইবোৰ জনাই থওঁতে ৱাৰ্নিং মোৰ কথা লৈ যে আপোনালোকে ইনভেষ্ট কৰিব এইটো কথা নহয়, ঠিক আছে। এবাৰ দুবাৰ ভাবিহে যেনিবা এই এপছটো ডাউনলোড কৰিব, ৱাৰ্নিং দি দিছোঁ। আপোনালোকে দেখি আছে মোৰ উইথড্ৰ ৰেকৰ্ড, টোটেল উইথড্ৰ এমাউণ্ট আপোনালোকে দেখি আছে, মই নকওঁ বাৰু, আপোনালোকে নিজে নিজে ভালদৰে চাই ল'ব। আৰু বহুত অফাৰ দি আছে, বহুত পইচাই পইচা পাই আছে যোনে ইনভেষ্ট কৰি আছে। মই বেছি কৰা নাই চাগে, সেইবাবে অলপ বেছি পোৱা নাই, তথাপিও কৰি আছোঁ। আপোনালোকে যদি বেছি বেছি কৰিব বিচাৰে তেনেহ'লে বেছি পাব পইচা, আৰ্নিং কৰিব পাৰিব, ঠিক আছে। আজি ভিডিঅ'টো ইমানতে।